হয়, আমি খবৰ পালোঁ গধূলি হেৰি 11টা কিমান মান বজাত অচি ছাৰে ফোন কৰিলে, তেওঁ এফালে গৈছিলে যে এনেকৈ গহপুৰ ছাইডৰ পৰা ট্ৰেভেলাৰত গৰু আহি আছে, এখন ট্ৰেভেলাৰত নাকাচিঙি লগাবলৈ। মই আমি নাকাচিঙি লগালোঁ, নাকাচিঙি লগাই থকা অৱস্থাত এফালৰ পৰা গাড়ীখন অহা দেখিলোঁ, ট্ৰেভেলাৰখন আহি এটা টাৰ্ণিঙতে শ্ল' কৰিছে। শ্ল' কৰাৰ পাছত আগত এখন ট্ৰাক আহিলে, আমি ট্ৰাকখন ৰাখি দিলোঁ মাজত। মাজত ৰাখি দিয়াৰ পাছত ট্ৰেভেলাৰখন তাৰ পিছে পিছে আহি পেলাইনি ছাইড হৈ কাটি, মই মাজত ৰাখি পেলাইনি টচ মাৰি হেৰি কৰি ৰাখোঁতেই মোক একদম মহতিয়াব বিচাৰিছে। প্ৰথমতে মই জাপ মাৰি নিদিয়া হ'লে মানে মোক মহতিয়াই লৈ গুচি যায়। তাৰপিছত আমি গাড়ী আছিলে লগতে, গাড়ী পিছা কৰিলোঁ পিছে পিছে। পিছা কৰাৰ লগে লগে চিধা নগৈ পেলাইহেনি জামগুৰি ফালে বজাৰ ছাইডে সোমাই দিলে। আমি পিছা কৰি আহি পেলাইহেনি প্ৰায় থানাৰ পৰা 2 কিলোমিটাৰমান আঁতৰত গাড়ীখন ট্ৰেভেলাৰখনে ৰাখিলে। মানুহ দুইজন ড্ৰাইভাৰ হেণ্ডিমেন পলাই গ'ল। তাৰপৰা আমি গাড়ীখনত চালোঁ ট্ৰেভেলাৰখনত দেখিলোঁ যে কোনো ছিট নাই আৰু 11টা গৰু আছে।